বিশেষভাৱে সক্ষম এগৰাকী আইতাৰ কঠোৰ জীৱন সংগ্ৰাম চৰকাৰী কোনো আঁচনিয়ে ঢুকি পোৱা নাই বজালী বাঘমৰাৰ এই আইতাগৰাকীক উৰুক্ষা প্ৰজাৰীটী কোঠাত জীৱন সংগ্ৰাম সাৱিত্ৰী দাস নামৰ এই আইতাগৰাকীক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ বিচাৰি আইতা অৱতীৰ্ণ হ'ল আন্দোলনত কৰোণা মহামাৰীয়ে জটিল সময়তো ৰাজপথত প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছে এই আইতাগৰাকী আৰু এই আইতাগৰাকীয়ে আচলতে কেনেধৰণে জীৱন সংগ্ৰাম কৰিবলগীয়া হৈছে বিশেষভাৱে সক্ষম এগৰাকী আইতাই আৰু আমাক এই সন্দৰ্ভত অধিক জনাব আমাৰ সাংবাদিক কুণজিত কলিতাই নিশ্চয়কৈ বজালীৰ বাঘমৰ যি বৰ্ষী ধোনী আছে বৰ্ষী ধনিৰ এগৰাকী আইতা আৰু আইতাগৰাকীৰ ষাঠিৰ উৰ্ধৰ এগৰাকী আইতা সেই আইতাগৰাকীক কোনো চৰকাৰৰ আঁচনি ঢুকি পোৱা নাই ন্যূনতম তেওঁ এটি গৃহও পোৱা নাই মই এইখিনিতে উল্লেখ কৰিম যে বজালী অঞ্চলত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যি গৃহ আছে আৱণ্টনৰ নামত ব্যাপক কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে এখনৰ পাছত আনখন পঞ্চায়তত এই অভিযোগ উত্থাপন হৈছে তাৰ মাজতে পোহৰলৈ আহিছে এগৰাকী আইতা আইতাগৰাকীক দেখুৱাইছোঁ পোনে পোনে কেমেৰা পাৰ্চন গোপালে দেখুৱাব সাৱিত্ৰী দ নামৰ এইগৰাকী আইতা আৰু তেওঁৰ গৃহ বুলিবলৈ চাওক মাত্ৰ এটি কোঠা জৰাজীৰ্ণ কথা সমগ্ৰ দৃশ্য আমি দেখুৱাইছোঁ যে কেইখনমান টিনপাট আৰু তাৰ তলত এই ভগা চিগা বীৰ আমি দেখিবলৈ পাইছোঁ আৰু এই এটা কোঠাত আইতাই জীৱন নিৰ্বাহ কৰি থকা দেখিবলৈ পাইছোঁ তেওঁ বিশেষভাৱে সক্ষম তেওঁ খোজকাঢ়িব নোৱাৰে কিন্তু তাৰ পাছতো তেওঁলৈ কোনো জনপ্ৰতিনিধিৰ কোনো দৰদ নাই কোনো চৰকাৰী আঁচনিত তেওঁ ঢুকি পোৱা নাই আৰু পোনে পোনে তেখেতৰ পৰা জানিম যে আইতা আপুনি কেতিয়াৰ পৰা এনে কি ক'ব মই মোৰ জন্মাৰ পৰাই মই খৰা মই বুলিব নোৱাৰোঁ মই বিৰাট কষ্টতে চলি আছোঁ মই কাক কাকাৰ লগত আছিলোঁ কাকাটো ঢুকলা ধোৱা কাকাৰ লৰাৰ লগত আছোঁ কাকাৰ লৰাটো ৰৈদা ভৰিখন খৰা সেনেকৈ এটাকেইটা এটা এটা ঘৈনাক আছে ঘৈণাকটোৰ লগত আৰু কাকাটোৰ লগতে আছোঁ বিৰাট দুখিত হৈ আছোঁ মোৰ ঘৰ বান্ধি একো নাই মোৰ লেট্ৰিন ঘৰ একোৱে বনাই গোটেইখিনিয়ে মোক লাগে যেনে ভাঙা ঘৰ পৰি আছোঁ মই দুখেৰ চকুৰ পানী অলপ ৰাতি এনেকৈ টোপনিয়েই নাহে মোৰ সেনেকৈ আছোঁ মোক এতিয়া লাগে বাৰু সকলোখিনি ঘৰে দুৱাৰ বা লেথিঙে গোটেই লাগে আপোনাৰ বয়স কিমান হৈছে কিনাম বাৰু মইতো ভালকেই নাজানো কিনাম অঁ তাকে ধৰা দৃশ্যকে তেখেতে সদৰি কৈছে এই দৃশ্য কেমেৰা পাৰ্চন গোপালে দেখুৱাব যে চাওক এটি জৰাজীৰ্ণ গৃহ এই গৃহটোত তেওঁ বাস কৰে আৰু তেওঁৰ বৰ্তমান আপোন বুলিবলৈ তেওঁৰ এগৰাকী ভতিজা আছে আৰু ভতিজাগৰাকীও শাৰীৰিকভাৱে অসুস্থ কিন্তু আৰু মই তেখেতৰ পৰা পোনে পোনে জানিম যে তেওঁৰ ভতিজাগৰাকী আছে যে কি ক'ব মানে কি ক'ব মানে মোৰ দেউতা আছিল দেউতা থকা তেওতো চাই আছিল এতিয়া কোনো নাই মোৰ গাড়ী এক্সিডেণ্টত পেয়াৰ চেয়াৰ মানে সেই হৈছে ভৰি চৰিবিলাক নষ্ট হৈ গৈছে তাৰ মই চলাব নোৱাৰোঁ কিবাকৈ হাজিৰা কৰি খালে খালোঁ নাখালোঁ নাই লকডাউন বুলি গাড়ী চাড়ী বন্ধ একো পোৱা নাই এতিয়া এতিয়া আপোনালোকে যি এটা গৃহ পোৱা নাই চৰকাৰী আঁচনিৰ ধনী একো পোৱা নাই আবেদন কৰিছিলোঁ আবেদন চব কৰিছিলোঁ এই আমাৰ গাঁৱৰ মেম্বৰ থাকে তেখেতৰ কৈছিলোঁ পিছত দিব যাক যাক লাগে তেখেত ধনীবিলাক দি তাৰমানে দুখীয়াবিলাক দেৰিকৈ দিব আপোনালোকৰ মানে পঞ্চায়তখনৰ নাম আমাৰ গাঁও পঞ্চায়ত বাঘমাৰা মানে সভানেত্ৰী কোন বা মানে সভাপতি নিৰীৱা দেৱী নিৰুজেৱী নিৰুক তেওঁক মানে জনাইছিলে তেওঁক জনাইছিলোঁ আমি আগতে কোৱা হৈছে তেখেতক দেখাই পি তেখেতক কিন্তু হৈছে হ'ব ভাইটি লাহে লাহে হ'ব লাহে লাহে যাওক কামবিলাক ইয়াতে ইয়াতে ভোট বিচাৰি মানে আহিছিল নে ভোট বিচাৰিটো আহিছিল ভোট লাগিব মানে আইতাই আইতাই ভোট দিছিল ভোট দিছিল মই লৈ যাওঁ তেখেতক ভোটটো তেখেতে মোক কৈ দিয়া কৈ দিব লাগে মই সিহঁতে ভোটটো মই দিম কিন্তু কোনো বাট আজিলৈকে ছাকচেছফুল হোৱা নাই নিশ্চয়কৈ দুখ আৰু পৰিতাপৰ কথা যে চাওক আইতা আইতাগৰাকীক ভোট দিছে কিন্তু জনপ্ৰতিনিধি তেওঁলোকক ভোট বিচাৰি ঘৰলৈ আহে কিন্তু ভোটটো দিয়াৰ পাছত তেওঁলোকে যেতিয়া ক্ষমতাত অধিষ্ঠিত হয় তেতিয়া সকলো কথা পাহৰি যায় আৰু তাৰ পাছত তেওঁলোকৰ যি সমস্যা সমস্যা হৈ ৰয় এটি ভোট দিয়ে তেওঁলোকে আশা কৰে যে এটা পৰিৱৰ্তন আহিব পৰিৱৰ্তনৰ ফলত তেওঁলোকৰ জীৱন স্বচ্ছল হ'ব চৰকাৰে বিভিন্ন ধৰণৰ সা সুবিধা দিছে কিন্তু কোনো আঁচনি তেওঁলোক ঢুকি পোৱা নাই যাৰ কাৰণে তেওঁলোকে আচলতে তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰা আমি দেখিবলৈ পাইছোঁ মোৰ লগত একাংশ স্থানীয় যুৱক আছে তেওঁলোকৰ পৰা জানিম এগৰাকী যুৱক আছে মোৰ লগত তেওঁৰ পৰা জানিম যে কি ক'ব আজিৰ দিনত যিহেতু এটা গৃহ পোৱা নাই হয় মানে এওঁলোকে সঁচাকৈ পাৰ যোগ্য আচলতে এওঁলোকক এনেকুৱা আঁচনিখনক খুবেই জৰুৰী কিন্তু আমাৰ আমাৰ গাঁও পঞ্চায়তৰ পৰা এতিয়ালৈকে কিয় এওঁলোক বঞ্চিত হৈ আছে এইটো মই ক'ব পৰা নাই আচলতে এনেকুৱা দুৰ্নীতি আৰু বহুতো আছে এইটো এটা নিদৰ্শনহে জাষ্ট কিন্তু এনেকুৱা এখন ঘৰ আচলতে চালে সঁচাকৈ দুখ লগা কিন্তু এওঁলোকক চৰকাৰৰ সহায়ৰ অতিকৈ প্ৰয়োজন সেয়েহে মই আশা কৰোঁ যে আগন্তুক এওঁলোকে সঁচাকৈয়ে যেন চৰকাৰী আঁচনিৰ পক্ষপাতি হয় মানে আঁচনি যেন এওঁলোকে পোৱাৰ যোগ্য বুলি বিবেচিত হয় নিশ্চয় আচলতে তেওঁ সঠিক কথাই কৈছে যে একমাত্ৰ এইটো হৈছে নিদৰ্শন যে আইতাগৰাকী এটা গৃহ পোৱা নাই কিন্তু তেনেকুৱা লোক বহুতো আছে যিসকল লোকে প্ৰথম লিষ্টতে তেওঁলোকে এটি আৱাস গৃহ পাব লাগে বা চৰকাৰৰ বিভাগীয় যি তেওঁলোকৰ আঁচনিৰ ধন আছে তেওঁলোকে পাব লাগে কিন্তু তেওঁলোকে পাবলৈ সক্ষম নহয় আৰু সকলোৱে একেমুখে দাবী জনাইছে যে কালি যুৱ ছাত্ৰ পৰিষদ আৰু আছুৰ তৰফৰ পৰা বাঘমৰাত এই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যি গৃহ আৱণ্টন দিয়াৰ নামত যি কেলেংকাৰী হৈছে তাত এক প্ৰতিবাদ সাব্যস্ত কৰা হৈছিলে আৰু এই প্ৰতিবাদৰ পাছত বিভাগীয় বিভাগৰ ফালৰ পৰা এক উচিত তদন্ত তেওঁলোকে দাবী কৰা আমি দেখিবলৈ পাইছোঁ